দুলিয়াজানৰ ভাদৈ পাঁচালীত নৱবিবাহিত বোৱাৰীৰ ৰহস্যজনক মৃত্যু। স্বামীয়ে পৰিকল্পিতভাৱে হত্যা কৰাৰ অভিযোগ। দুলিয়াজান আৰক্ষী থানাত উত্তপ্ত পৰিস্থিতি। পুষ্পা দাস নামৰ এগৰাকী নৱবিবাহিতাৰ মৃত্যুক কেন্দ্ৰ কৰি উত্তপ্ত হৈ পৰিছে দুলিয়াজান আৰক্ষী থানা। শনিবাৰে সন্ধিয়া পুষ্পা দাস নামৰ নৱবিবাহিতা বোৱাৰীগৰাকীক স্বামী দীপজ্যোতি গগৈয়ে নিজ পত্নীক ৰহস্যজনক অৱস্থাত দুলিয়াজানৰ অইল চিকিৎসালয়ত এৰি পলায়ন কৰিছিল। ঘৰতে আছিলোঁ। ঘৰত থকা অৱস্থাত যে কি ফোন আহিলে যে কি পুষ্পা আৰু নাই বুলি কৈছে। এতিয়া পুষ্পা বুলি কওঁতে অকস্মাত আমি মানে ভয় খাই গৈছোঁ। তেতিয়া আৰু আমাৰ মাহী ছোৱালী হয়, মই জেঠাইকৰ ল'ৰা, যেতিয়া ডাঙৰ ল'ৰা মই, মোৰ এতিয়া মোৰ এটা দায়িত্ব আছে ন, ভণ্টি হিচাপে যেতিয়া মইতো যাবই লাগিব। মই ইমিডিয়েট ফোন কৰিলোঁ তাৰ ভনীসকলে, মোৰ পুষ্পা দাসৰ ভনীসকলে, মই ফোন কৰি পিনে যে তাৰ পুষ্পা দাসৰ স্বামীৰ নামটো নাম্বাৰটো ল'লোঁ। নাম্বাৰটো লৈ পিনে ফোন কৰিলোঁ যে কি ক'ত আছো বুলি ক'লোঁ, যে ক'লে কি দুলিয়াজান অইল মেডিকেলত আছোঁ বুলি ক'লে। তেনেহ'লে মই ক'লোঁ যে কি আমি ঘৰৰ পৰা মানুহ লৈ গৈ আছোঁ, তো তাতে তাক পইচা পাতি চিন্তা কৰিব নালাগে, আৰু ইনকেছ কিবা প্ৰব্লেম হ'লে মোক ফোন কৰিবি। মই ইমিডিয়েট ওলাই গৈছোঁ, মই বাইকখন লৈ পিনে ওলাই আহিলোঁ। আহি পিনে জাষ্ট 10 মিনিট হৈছে, আমি টিপলিং দলঙৰ পাৰ হৈ পিনে আহি আমাৰ টিপলিং যোনখন ৰেলগেট আছে তাতে আমি ক্ৰছ হ'লোঁ। তাতে মানে ট্ৰেইন অহাৰ কাৰণে হেৰি পৰিলে, চিৰি পৰিলে, তাৰপিছত আমি আহিব নোৱাৰিলোঁ। 10 মিনিট লেট হোৱাৰ কাৰণে আমি দুলিয়াজান অইল মেডিকেলত আহি পিনে তাত সোমালোহি। সোমোৱা অৱস্থাত আমি তেতিয়া মানে পুষ্পা দাসৰ স্বামীক আমি তেতিয়া তাত জেগাত নাই, মানে সি ডেড বডি তাতে এৰি পলালে। আৰু আমি ডক্টৰৰ মতে, ডক্টৰে যিজনে আমাক কৈছিলে, ডক্টৰজনে কৈছে যে কি অলৰেডি কেছটো তাতে ডেথ হৈ আহিছে, ঘৰৰ পৰাই ডেথ হৈ আহিছে। আৰু আমি ইয়াত আমি হেণ্ডছআপ কৰিছোঁ বুলি কৈছে, আমি ডিক্লেয়াৰ দিছোঁ আমি এইটো নোৱাৰিম বুলি ক'লে। সেইকাৰণে এতিয়া ডেড বডিটো আমি মৰ্গ ৰুমত পঠিয়াই দিলোঁ বুলি কৈছে। সেইকাৰণে আমি তাক মানে লগেই নেপালোঁ। আৰু তাৰপিছত আমি আৰক্ষী বিষয়াৰ লগত আমি হেৰি কৰিলোঁ, যোগাযোগ কৰিলোঁ। যোগাযোগ কৰাৰ পিছত আৰক্ষী বিষয়াই ক'লে যে কি আমি এতিয়া তাক বিচাৰি যাব লাগিব। তাক বিচাৰি যোৱাৰ পিছত তাৰ ঘৰ পালোঁগৈ, লোকেশ্যন GPSত আমি লোকেশ্যন ছেট কৰি পিনে তাত বিচাৰিব গ'লোঁ। সি আমাক কম মেক্সিমাম 45 মিনিট এবভ, আমাক 45 মিনিটমান আমাক মানে দৌৰাই আছে, মানে মই এফালে আছোঁ, 3 কিলোমিটাৰ ভিতৰত আছোঁ, 3 কিলোমিটাৰ বাহিৰত আছোঁ, এনেকৈ কৈ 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 লাষ্টত OC ছাৰৰ খং উঠিলে। GPS লোকেশ্যন তাক টেগ কৰি পিনে লাষ্টত তাক ঘৰৰ পৰা বিচৰা হৈছে। ঘৰত সি কি কৰিলে, পলাই দিলে। লাষ্টত ঘৰত গৈ পিনে বাইকজনী ইমান এটিটিউডৰ কথা কৈছে মানে যেন কোনো ফিলিংছে নাই, যেন মানুহ মৰিছে নে নাই, কি হৈছে, সিহঁতৰ একো ফিলিংছ বোলা বস্তুটোৱে নাই। মানে কি হ'ল মানে, মইতো ৰাতি 7টা বজাত খবৰ পাইছোঁ, ভণ্টি ঢুকালে বুলি ডাইৰেক্ট কৈছে, মাথা ঘূৰালে বুলিয়ে, পৰি গ'লে বুলিয়ে ঢুকাব নেকি? ভণ্টি সৰুৰ পৰা ইমান ডাঙৰ হ'লে একো বেমাৰে নাই, আচানক মাথা ঘূৰালে বুলি মৰি যাব নেকি? ভণ্টি গিয়েকে মুঠতে মাৰিছে চলনা কৰি, আৰু সদায় ফোন কৰি পিনি কয় মোক এনেকৈ কৈছে বাইদেউ এনেকৈ তেনেকৈ। সি ফোন কৰি পিনি মোক তাৰ ভণ্টিক কথা পাতিব নিদিয়ে, ফোনটো জাষ্ট সি কথা পাতে আৰু ফোনটো কাটি দিয়ে। ভণ্টি ভাগৰ মোবাইলটো আমাৰ লগত কথা পাতে বুলি ভাঙি মেলি চুৰ মাৰ কৰি দিলেহি সি, আৰু ধমকি দিছে মোক, মোৰ ৰুমটোৰ পৰা তাইক কেনেকৈ নিয়ত চাম, বাইদেউ মা একো নাচাওঁ তোক, সেনেকৈ কৈছে মোক। নাহৰকটীয়া পুৰণি কৈবৰ্ত গাঁৱৰ নিবাসী পুষ্পা দাস যোৱা মাহৰ 13 জানুৱাৰীত দুলিয়াজানৰ ভাদৈ পাঁচালীৰ এৰাপথাৰ নিবাসী দীপজ্যোতি গগৈৰ সৈতে বিবাহ পাশত আবদ্ধ হৈছিল। বোৱাৰীগৰাকীৰ পৰিয়ালে এয়া এক পৰিকল্পিতভাৱে হত্যা কৰাৰ অভিযোগ উত্থাপন কৰিছে। বিবাহৰ পিছৰে পৰাই স্বামীয়ে যৌতুকৰ বাবে মাৰপিট কৰা বুলি দাবী কৰিছে পুষ্পাৰ পৰিয়ালে। আৰক্ষীয়ে ঘটনাৰ সন্দৰ্ভত স্বামী দীপজ্যোতি গগৈ আৰু ভগ্নী সংগীতা গগৈক আটক কৰিছে। পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ অধিক আৰক্ষী অৰ্ধসামৰিক বাহিনী মোতায়েন কৰা হৈছে। নিউজ ডেস্ক ৰিপৰ্ট, দুলিয়াজান সংবাদ।